يما واردات قوم প্রায় তিনিটা মৌজা নিতাই পুখুরী পানীদিহিং আৰু থাওৰা এই তিনিটা মৌজাৰ প্ৰায় এহেজাৰ কৃষকক লক্ষ্য লৈ আমি দিহিংপুৰীয়া মাষ্টাৰ ফেড প্ৰতিষ্ঠা কোম্পানী গঠন কৰিছিলোঁ
যে আমাৰ মাজত উপস্থিত হৈছে সৰলে কৃতজ্ঞতা জ্ঞাপন কৰিছো স্যার আৰু স্যারক এখন আৰকৰে সম্বৰ্ধনা জনাব কাৰণে আগ্ৰহী দিয়া এইটো প্ৰথমজন প্ৰভাৱ এই যন্ত্ৰটোৰ জৰিয়তে আমাৰ জিলাখনৰ কৃষক ৰাইজে এঠা পাৰো কৃষি ক্ষেত্ৰত আগুৱাই যাবৰ কাৰণে সক্ষম হৈছে বুলি আমি ভাবিব পাৰিম সংযুক্ত ধান সম্পাদনটো আমি লৈ আহিবলৈ সক্ষম হৈছো আমি অতি গৌৰৱেৰে ক'ব পাৰোঁ যে আমাৰ জিলাখনত সংযুক্ত ধানখিনি লৈ আহিব আৰু সেইখিনি ধান আমি পোনপটীয়াকৈ বজাৰ আমাৰ ভঁৰাললৈ আমি লৈ যাব পাৰিম গতিকে এনেকুৱা এটা সুন্দৰ মেচিন যি মেচিনটোৰ জৰিয়তে আমাৰ কৃষকৰ ধানৰ উৎপাদনৰ যিখিনি ব্যয় সেইখিনি ব্যয় আমি হ্ৰাস কৰিব কাৰণে সক্ষম হ'ম আমাৰ এটা কৃষকৰ মাজত এটা কথা হৈছে যে আমি ধান খেতি দিবৰ বাবে যথেষ্ট আমাৰ খৰচ হয় সেই খৰচখিনি আমি কমাব পাৰিলে কৃষকে ধান খেতি কৰি উপকৃত হ'ব যিহেতু ধান খেতি এটা কৃষকৰ কাৰণে ব্যয়বহুল হৈ পৰিছে কিয়নো তাতে যথেষ্ট সংখ্যক শ্ৰমৰ প্ৰয়োজন হয় যথেষ্ট সংখ্যক লেবাৰ প্ৰয়োজন হয় কঠীয়া ৰোৱাৰ পৰা কঠীয়া পৰাৰ পৰা আৰম্ভ কৰি ধান কাটি আনি ভঁৰালৰ ঘৰলৈকে যথেষ্ট সময় লাগে আৰু যথেষ্ট খৰচা হয় সেই খৰচাখিনি যেতিয়া আমি অংক কৰোঁ তেতিয়াহ'লে আমাৰ বৰ বিশেষ লাভ নাথাকেগৈ সেইকাৰণে আমি কৃষি বিভাগে বিভিন্ন আঁচনিৰ জৰিয়তে চি এম এছ ডি ৱাই বা এপাৰ বা ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনা এই আঁচনিবোৰৰ জৰিয়তে আমি কৃষকৰ মাজলৈ কিছুমান কৃষিৰ কাৰণে প্ৰযোজ্য যন্ত্ৰ পাতি লৈ যাবৰ কাৰণে আমি চেষ্টা কৰিছোঁ আহোম সম্প্ৰদায়ৰ এখনি গামোচা পাৰোৰে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ
মাটি ভালি ভাল।